ওম শান্তি, ওম শান্তি। আজি মুরলী তারিখ 3 এপ্রিল 2024। বাবা কৈছে, মরমর সন্তানসকল, পিতার স্মৃতিত সদায় হর্ষিত হয়ে থাকা, পুরনি দেহর বোধ এরি গৈ থাকা, কেন তোমালোকে যুগবলেরে বায়ুমণ্ডল শুদ্ধ করা সেবা করব লাগে। প্রশ্ন দিছে বাবাই, জলপানি লবলৈ অথবা নিজে নিজক রাজতিলক দিবলৈ কোনটো পুরুষার্থ করব লাগে? উত্তরত কৈছে বাবাই, বাদশাহীর তিলক তেতিয়া পাবা যেতিয়া স্মৃতির যাত্রাত থকার পুরুষার্থ করিবা। পরস্পর ভাই ভাই বলে বুঝার অভ্যাগ করা, তেতিয়া নাম রূপর বোধ আঁতরি যাব। অদরকারি কথা কেতিয়া নুশুনিবা, পিতাই যে শুনায় সেয়াই শুনিবা, বাকি কথাত কান নিদিবা। পড়ার প্রতি পুরা মনোযোগ দিয়া, তেতিয়া জলপানি পাব পারা। ওম শান্তি। সন্তানকলে জানে, আমি শ্রীমতত চলি নিজের কারণে রাজধানী স্থাপনা করে আছো। যিয়ে যিমান সেবা করে, মন বাণী কর্মরে নিজরে কল্যাণ করে, ইয়াত কাজিয়া আদি করার কোনো কথা নাই। বাস এই পুরনি দেহর বুদেরি এরি তোমালোক তাত গই উপনীত হওয়াগৈ। পিতাক স্মরণ করলে বহুত আনন্দিত হয়, সদায় স্মৃতি থাকলে তেতিয়া অপার আনন্দিত হয়ে থাকিবা। পিতাক পাহরলে জয় পড়ে যায়, সন্তানকল সদায় হর্ষিত হয়ে থাকবে লাগে। আমি আত্মা, আমার অর্থাৎ আত্মাসকলের পিতাই এই মুখেরে কয়, আমি আত্মাই এই কানেরে শুনো, এনেক অভ্যাগ গড়ি তুলবলে যত্ন করবলিয়া হয়। পিতাক স্মরণ করে করে ঘরলে উভতি যাব লাগে। এই স্মৃতির যাত্রায় বহুত শক্তি দিয়ে, তোমালকে ইমান শক্তি পোয়া যে তোমালোক বিশ্বর মালিক হয়ে যাওয়া। পিতায় কয়, তোমালকে মামে কম কেবল মুখেই স্মরণ করা, তেতিয়া তোমালকর পাপ নাশ হব। এইটো কথা দৃঢ় করব লাগে। অন্তিম সময়ত এইটো বশীকরণ মন্ত্র কামত আহিব। সকলকে বার্তাও এইটো দিব লাগে যে নিজক আত্মা বলে বুঝা। এই শরীর হয়েছে বিনাশী, আত্মা পিতার আজ্ঞা হয়েছে মুখ স্মরণ করিলে পাবন হয়ে যাবা। তোমালোক সন্তানকল পিতার স্মৃতিত বহি আছা, লগত জ্ঞানও আছে, কেন তোমালোকে রচয়িতার রচনার আদিমধ্য অন্তকে জানা। স্ব অর্থাৎ আত্মাত গোটে জ্ঞান আছে, তোমালোক সদর্শন চক্রধারী হওয়া নয়। তোমালোকে ইয়াত বহি বহি বহুত উপার্জন করে আছা, তোমালোক দিনে রাতে উপার্জনই উপার্জন। তোমালোক ইয়ালে অহাই সচা উপার্জন করবলে, সচা উপার্জন আন কতো নহয় যেটো লগত যাব। তোমালোকর অন্য কোনো কাম আদিতো ইয়াত নাই, বায়ুমণ্ডলও তেনেকুৱাই। তোমালোকে যুগবলেরে বায়ুমণ্ডল শুদ্ধ করা, তোমালোকে বহুত সেবা করে আছা, যিয়ে নিজের সেবা করে তেওঁ ভক্তর সেবা করে। পাছত এই পুরনি সৃষ্টিও না থাকিব, তোমালোকও না থাকিব, জগৎখনে এনে নতুন হয়ে যাব। তোমালোক সন্তানকল বুদ্ধিত গোটে জ্ঞান আছে, এইটো জানা যে কল্প পূর্বে যি সেবা করেছিল সেয়া এতিয়া করে থাকে, দিনে প্রতিদিনে অনেকক নিজের সমান করে গড়ি থাকে। এই জ্ঞান শুনি বহুত আনন্দিত হয়, রোমাঞ্চিত হয়ে যায়। এনেক কয় যে এই জ্ঞান আগতে কেতিয়াও কারোপরা শুনা নাই। আপনালোক ব্রাহ্মণসকলের পরাহে শুনেছ, ভক্তি মার্গত কোনো কষ্ট নাই, ইয়াত গোটেই পুরনি জগৎখনকেই পাহরিব লাগে। এই বেহদর কন্যাস পিতাইহে করায়, তোমালোক সন্তানকলের মাজত ক্রমানুসরি আছে, আনন্দ ক্রমানুসরি হয়, একে সমান নহয়, জ্ঞান আর যোগও একে নহয়। বাকি সকল মনুষ্য দেহধারীর ওসরলে যায়, ইয়াত তোমালোক তেওঁর ওসরলে আহা, যার নিজের শরীরেই নাই। স্মৃতিত থাকার যিমান পুরুষার্থ করে থাকিবা, সিমানে শতবদান হয়ে গিয়ে থাকিবা, আনন্দ বাড়ি গিয়ে থাকিব। এয়া হল আত্মার পরমাত্মার শুদ্ধ প্রেম, তেও হয়ও নিরাকার। তোমালোকর যিমানেই পাপমোচন হয়ে গিয়ে থাকিব, সিমানেই আকর্ষণ বাড়িব। নিজের অবস্থা তোমালোকে নিজেই চাব পারা, কিমান মই কিমান আনন্দিত হয়ে থাকো। ইয়াত আসন আদি করার কোনো কথা নাই, এয়া হঠযোগ নহয়, আরামত বহি পিতাক স্মরণ করে থাকা, শুই থাকিও স্মরণ করিব পারা। বেহদর পিতাই কৈছে, মুখ স্মরণ করলে তোমালোক শতপ্রধান হয়ে যাবা আর পাপ নাশ হয়ে যাব। বেহদর পিতা তোমালোকর শিক্ষকও হয়, সদগুরু হয়, তেওঁক বহুত প্রেমেরে স্মরণ করব লাগে। ইয়াতে মায়া বিঘিনি আনে, চাব লাগে মই পিতার স্মৃতিত থাকি হর্ষিত হয়ে ভোজন খালোনে। প্রেমিকা প্রেমিকক পালে তেতিয়া নিশ্চয় আনন্দিত হব নহয়, স্মৃতিত থাকিলে তোমালোকর বহুত জমা হয়ে গিয়ে থাকিব, লক্ষ্য বহুত উচ্চ। তোমালোকে কিহর পরা কি হয়ে যাওয়া, আগতে অজ্ঞানী আসিলা, এটা বহুত জ্ঞানী হলা। তোমালোকর লক্ষ্য কিমান উত্তম, তোমালোকে জানা আমি পিতাক স্মরণ করে করে এই পুরনি চাল মানে শরীর এরি নতুন লমগৈ, কর্মাতীত অবস্থা হলে তেতিয়া এই চাল এরি দিম। ঘরের ওসরলে আহিলেই ঘরের কথা স্মৃতিলে আহে নহয়, বাবার জ্ঞান বড় মিঠা, সন্তানকলর কিমান নিচা থাকিব লাগে। ভগবানে এই রথত বহি তোমালোকে পড়ায়, এতিয়া তোমালোকর আরোহণ কলা, আরোহণ কলার দ্বারা সকলোরে উপকার হয়,
তোমালোকে একো নতুন কথা শুনা নাই, জানা যে অনেকবার আমি শুনিছোঁ, সেয়াই এখন শুনি আছো। শুনি থাকিলে অন্তৰ আনন্দত গদগদ হৈ থাকিব। তোমালোক হলা গুপ্ত সৈনিক আৰু বৰ প্ৰসিদ্ধ, তোমালোকে গোটেই বিশ্বক স্বৰ্গ কৰি গঢ়ি তোলা, সেইকাৰণে দেৱীসকলৰ ইমান পূজা হয়। কৰোতা আৰু কৰাওতা দুয়োৰে পূজা হয়। সন্তানসকলে জানে দেৱী দেৱতা ধৰ্মৰ লোকসকলৰ পুলি ৰোপণ কৰি থকা হৈছে, এইটো নিয়ম এতিয়া হৈছে। তোমালোকে নিজক তিলক লগোৱা, যিয়ে ভালকৈ পঢ়ে তেওঁ নিজক জলপানী লোৱাৰ যোগ্য কৰি তোলে। সন্তানসকলে স্মৃতিৰ যাত্ৰাত থাকিবলৈ বহুত পুৰুষাৰ্থ কৰিব লাগে, নিজক ভাই ভাই বুলি ভাবাত তেতিয়া নাম ৰূপৰ আঁতৰি যাব। ইয়াতে পৰিশ্ৰম কৰিবলগীয়া হয়, বহুত মনোযোগ দিব লাগে, অদৰকাৰী কথা কেতিয়াও পাত শুনিব নালাগে। পিতাই কয় মই যি শুনাওঁ সেয়া শুনা, ইটো সিটোৰ কথাত কাণ নিদিবা, কাণ বন্ধ কৰি ৰাখা, সকলোকে শান্তিধাম আৰু সুখধামৰ ৰাস্তা দেখুৱাই থাকা। যিয়ে যিমান বহুতক ৰাস্তা দেখুৱাব সিমানেই তেওঁৰ লাভ হ'ব, উপাৰ্জন হয়। পিতা সকলোকে অলংকৃত কৰি ঘৰলৈ লৈ যাবলৈ আহিছে। পিতা সন্তানসকলৰ সদায় সহায়কাৰী হয়, যিসকল পিতাৰ সহায়কাৰী হয় তেওঁলোকক পিতায়ো মৰমেৰে চায়। যিসকলে বহুতক ৰাস্তা দেখুৱাই পিতায়ো তেওঁলোকক বহুত স্মৰণ কৰে, তেওঁলোককো পিতাৰ স্মৃতিয়ে আকৰ্ষিত কৰে। স্মৃতিৰ দ্বাৰাহে মামৰ আঁতৰি গৈ থাকিব। পিতাক স্মৰণ কৰা মানে ঘৰক স্মৰণ কৰা, সদায় বাবা বাবা বুলি কৈ থাকিবা, এয়া হ'ল ব্ৰাহ্মণসকলৰ আত্মিক যাত্ৰা। পৰমাত্মাক স্মৰণ কৰি ঘৰ পাই যাবা, যিমানে দেহিয়ে ইমানেই হোৱাৰ পুৰুষাৰ্থ কৰিবা সিমানে কৰ্মেন্দ্ৰিয় বশ হৈ গৈ থাকিব। কৰ্মেন্দ্ৰিয়ক বশ কৰা এটাই উপায় স্মৃতিত থকা। তোমালোক হৈছে আত্মিক সদৰ্শন চক্ৰধাৰী ব্ৰাহ্মণ কুল ভূষণ, তোমালোকৰ এয়া সৰ্বোত্তম শ্ৰেষ্ঠ কুল। ব্ৰাহ্মণ কুল দেৱতাসকলৰ কুলতকৈ উচ্চ, কিয়নো তোমালোকক পিতাই পঢ়ায়। তোমালোক পিতাৰ পৰা বিশ্বৰ বাদশাহী ল'বলৈ পিতাৰ হৈছা। পিতা বুলি ক'লেই উত্তৰাধিকাৰৰ সুযোগ আহে, সুবাস আহে। শিৱক সদায় বাবা বাবা বুলি কয়, শিৱ বাবা হয়ে সদগতিদাতা, অন্য কোনেও সদগতি দিব নোৱাৰে। সঁচা সদগুৰু এজনেই নিৰাকাৰ, যিয়ে আধাকল্পৰ কাৰণে ৰাজ্যভাগ্য দি দিয়ে। গতিকে মূল কথা হৈছে স্মৃতিত থকা, অন্তিম সময়ত যাতে কোনো শৰীৰৰ বোধ অথবা ধন দৌলত স্মৃতিলৈ নাহে, নহ'লে পুনৰ্জন্ম ল'বলগীয়া হ'ব। ভক্তিত কাশীত গৈ আত্মঘাতী হয়, তোমালোকৰ কাশীত আত্মঘাতী হৈছা অথবা পিতাৰ হৈছা। ভক্তি মাৰ্গতো কাশীত আত্মঘাতী হৈ ভাবে যে সকলো পাপ মোচন হৈ গ'ল, কিন্তু উভতিটো কোনো যাব নোৱাৰে। যেতিয়া সকলো ওপৰৰ পৰা আহি যাব তেতিয়াহে বিনাশ হ'ব। পিতাও যাব, তোমালোকো যাবা। বাকী কোৱা হয় পাণ্ডৱ পাহাৰত বুলি গ'ল, সেয়াতো যেন আপোন ঘাতী হৈ গ'ল। পিতাই ভালদৰে বুজায় সন্তানসকল, সকলোৰে সদগতি কৰোঁতে একমাত্ৰ ময়েই, কোনো দেহধাৰীয়ে তোমালোকৰ সদগতি কৰিব নোৱাৰে। ভক্তিৰে চিৰি তললৈহে নামি আহিলা, অন্তত পিতা আহি জোৰ দি ওপৰলৈ উঠায়। ইয়াকে কোৱা হয় অকস্মাত বেহত সুখৰ লটাৰী পোৱা যায়, সেয়া হ'ল ঘোঁৰা দৌৰ, শৰীৰৰ দ্বাৰা দৌৰ, এয়া হ'ল আত্মাৰ দৌৰ। কিন্তু মায়াৰ কাৰণে দুৰ্ঘটনা হৈ যায় অথবা আঁতৰি গুচি যায়। মায়াই বুদ্ধিৰ যোগসূত্ৰ ছিঙি দিয়ে, কাম বিকাৰত হাৰি গ'লে কৰা উপাৰ্জন সকলো শেষ হৈ যায়। কাম বিকাৰ হৈছে ডাঙৰ ভূত, কামৰ ওপৰত বিজয়ী হ'লে জগতজিত হ'বা। লক্ষ্মীনাৰায়ণ জগতজিত আছিল, পিতাই কয় এই অন্তিম জন্ম পবিত্ৰ নিশ্চয় হ'ব লাগে, তেতিয়াহে জয় হ'ব, নহ'লে পৰাজিত হৈ যাবা। এয়া হ'ল মৃত্যুলোকৰ অন্তিম জন্ম, অমৰ লোকৰ একৈছ জন্মৰ আৰু মৃত্যুলোকৰ 63 জন্মৰ ৰহস্য পিতাই বুজাইছে। পিতাই বুজায় এতিয়া অন্তৰক সুধিছোঁ যে আমি লক্ষ্মী নাৰায়ণ হোৱাৰ যোগ্য হৈছোঁনে। যিমানে ধাৰণা হৈ থাকিব সিমানে আনন্দিত হ'ব, কিন্তু ভাগ্যত নাথাকিলে মায়াই টিকি থাকিবলৈ নিদিয়ে। এই মধুবনৰ প্ৰভাৱ দিনে প্ৰতিদিনে বেছি হৈ গৈ থাকিব। মুখ্য লটাৰী, মুখ্য বেটাৰী ইয়াত আছে, যিসকল সেৱাধাৰী সন্তান তেওঁলোক পিতাৰ বহুত মৰমৰ হয়। যিসকল ভাল সেৱাধাৰী সন্তান তেওঁলোকক বিচাৰি বিচাৰি পিতাই শক্তিৰ কিৰণ দিয়ে, তেওঁলোকেও নিশ্চয় বাবাক স্মৰণ কৰে। সেৱাধাৰী সন্তানসকলক বাপদাদায়ো দুয়োগৰাকীয়ে স্মৰণ কৰে, শক্তিৰ কিৰণ দিয়ে। এনেকৈ কোৱা হয় মিঠা হ'লে সকলো এই মিঠা ব্যৱহাৰ কৰে, স্মৰণ কৰিলে স্মৰণৰ সঁহাৰি পাবা। এফালে গোটেই জগতখন, আনফালে তোমালোক সঁচা ব্ৰাহ্মণসকল, উচ্চতকৈও উচ্চ পিতাৰ তোমালোক সন্তান, যিজন পিতা সকলোৰে সদগতিদাতা হয়। তোমালোকৰ এই দিব্যজন্ম হীৰাতুল্য, আমাক কৰিৰ পৰা হীৰাও তেওঁ কৰি তোলে। আধাকল্পৰ কাৰণে কিমান সুখ দিয়ে যে তেওঁক পুনৰ স্মৰণ কৰা প্ৰয়োজন নহয়। পিতাই কয় সন্তানসকল, তোমালোকক বহুত ধন দিওঁ, তোমালোকে সকলো হেৰুৱাই পেলালা, কিমান হীৰা মুকুতা মোৰেই মন্দিৰত লগোৱা, এতিয়া চোৱা
হীরার কিমান দাম? আগতে হীরা কিনিলেও লগত অন্য উপহার পোৱা গৈছিল, এতিয়াতো শাক পাচলি কিনিলেও লগত একো পোৱা নাযায়। আগতে শাক পাচলিৰ লগত কিছু মরিচা ধনিয়া আদি দিছিল। তোমালোকে জানা যে কেনেকৈ ৰাজ্য ল'লা, কেনেকৈ হেৰুৱালা, এতিয়া আকৌ লৈ আছা। পুনৰ এই জ্ঞান বৰ অপূৰ্ব, কাৰোবাৰ বুদ্ধিত কাচিতহে ধাৰণ হয়। বাদশাহী ল'ব লাগে, গতিকে পুৰা শ্ৰীমতত চলিব লাগে, নিজৰ মত কামত আহি নাহিব। জীৱনতে বানপ্ৰস্থত যাব লাগে, গতিকে সকলোবোৰ তেওঁক দি দিব লাগে, উত্তৰাধিকাৰী কৰিব লাগে। ভক্তি মাৰ্গতো উত্তৰাধিকাৰী কৰি লয়, দান কৰে, কিন্তু অল্পকালৰ কাৰণে। ইয়াততো এওঁক জন্ম জন্মান্তৰৰ কাৰণে উত্তৰাধিকাৰী কৰিবলগীয়া হয়। গায়নো আছে, পিতাক অনুসৰণ কৰা, যিয়ে অনুসৰণ কৰে তেওঁ উৎসৱত পায়। বেহদৰ পিতাৰ হ'লেহে বেহদৰ উত্তৰাধিকাৰ পাব। শিৱ বাবাটো হৈছে দাতা, এয়া তেওঁৰ ভঁৰাল। ভগৱানৰ অৰ্থে যিয়ে দান কৰে পৰৱৰ্তী জন্মত অল্পকালৰ বাবে সুখ পায়। সেয়া হ'ল আওপখীয়া, এয়া হ'ল পোনপটীয়া। শিৱ বাবাই একৈশ জন্মৰ কাৰণে দিয়ে। কাৰোবাৰ বুদ্ধিত উদয় হয় যে মই শিৱ বাবাক দিওঁ, এয়া যেন তেওঁক অপমান কৰা, দিয়ে ল'বৰ বাবে, এয়া বাবাৰ ভঁৰাল, কালকণ্টক দূৰ হৈ যায়। সন্তানসকলে পঢ়ে অমৰ লোকৰ কাৰণে, এয়া হ'ল কাঁইটৰ জংঘল, পিতাই ফুলৰ বাগিচালৈ লৈ যায়, গতিকে সন্তানসকল বহুত আনন্দিত হৈ থাকিব লাগে। দৈৱী গুণো ধাৰণ কৰিব লাগে, পিতাই কিমান মৰমেৰে সন্তানসকলক ফুল কৰি তোলে, পিতাই বহুত মৰমেৰে বুজায়। যদি নিজৰ কল্যাণ কৰিব বিচাৰা তেন্তে দৈৱী গুণো ধাৰণ কৰা, আন কাৰো অপগুণ নাচাবা, ভাল বাৰু আজিকালি। অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলক মাতা পিতা বাপদাদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু সুপ্ৰভাত। আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ। আমি আত্মিক সন্তানসকলক আত্মিক পিতাক নমস্কাৰ, নমস্কাৰ, নমস্কাৰ। ধাৰণাৰ বাবে মুখ্য সাৰ, এক নম্বৰ, বেহদৰ পিতাৰ পৰা শক্তিৰ কিৰণ ল'বলৈ তেওঁৰ সহায়কাৰী হ'ব লাগে। মুখ্য বেটাৰীৰ সৈতে নিজৰ সংযোগ স্থাপন কৰি ৰাখিব লাগে, কোনো কথাত সময় নষ্ট কৰিব নালাগে। দুই নম্বৰ, সঁচা উপাৰ্জন কৰিবলৈ বা ভাৰতৰ সেৱা, সঁচা সেৱা কৰিবলৈ একমাত্ৰ পিতাৰ স্মৃতিত থাকিব লাগে, কিয়নো স্মৃতিৰে বায়ুমণ্ডল শুদ্ধ হয়, আত্মা শতপ্ৰধান হয়, অপাৰ আনন্দৰ অনুভৱ হয়, কৰ্মেন্দ্ৰীয় বশ হৈ যায়। বৰদান, স্বপৰিৱৰ্তনেৰে বিশ্ব পৰিৱৰ্তনৰ কাৰ্যত অন্তৰে বিচৰা ধৰণে সফলতা প্ৰাপ্ত কৰোতা সিদ্ধিস্বৰূপ ভৱ। স্বপৰিৱৰ্তনেৰে বিশ্ব পৰিৱৰ্তনৰ কাৰ্যত অন্তৰে বিচৰা ধৰণে সফলতা প্ৰাপ্ত কৰোতা সিদ্ধিস্বৰূপ ভৱ। প্ৰত্যেকে স্বপৰিৱৰ্তনৰ দ্বাৰা বিশ্ব পৰিৱৰ্তন কৰাৰ সেৱাত ব্ৰতী হৈ আছে। সকলোৰে মনত এইটোৱে উৎসাহ উদ্দীপনা আছে যে এই বিশ্ব পৰিৱৰ্তন কৰিবই লাগিব, আৰু নিশ্চয়তাও আছে যে পৰিৱৰ্তন হ'বই। য'ত সাহস আছে তাত উৎসাহ উদ্দীপনা থাকে। স্বপৰিৱৰ্তনৰ দ্বাৰাহে বিশ্ব পৰিৱৰ্তনৰ কাৰ্যত অন্তৰে বিচৰা ধৰণে সফলতা প্ৰাপ্ত হয়, কিন্তু এই সফলতা তেতিয়াহে পোৱা যায় যেতিয়া একেটা সময়তে বৃত্তি, প্ৰকম্পন আৰু বাণী তিনিওটা শক্তি হ'ব। শ্লোগান, যেতিয়া বাণীত স্নেহ আৰু সংযম থাকিব তেতিয়া বাণীৰ শক্তি জমা হ'ব। যেতিয়া বাণীত স্নেহ আৰু সংযম থাকিব তেতিয়া বাণীৰ শক্তি জমা হ'ব। ওম শান্তি।